মাত্র 13,000। ও মাই আনবিলিভেবল, মাত্র 13,000 টাকাত আপোনালোকে মাইলেজ কে বাপ। আৰু আজিকালি আপোনালোকে গম পাইছে ন তেলৰ কন্ডিশনটো কেনেকুৱা হৈ গৈছে। সো 13,000 টাকাত পূজাৰ বিগ হপাৰ বুলি গমালিব হয় না, পূজাৰ বিগ। আৰু ফেল আছে বাজাজ 150 হয়, এখন দাম মাত্র 25,000 টাকা, মাত্র 25,000 টাকাত আপোনাৰ ট্ৰান্সফাৰ হৈ যাব, ইনচুৰেন্স হৈ যাব। আপোনালোকে চাওক ট্ৰান্সফাৰ ইনচুৰেন্স গোটেইখিনি কাগজপত্র কৰি মেলি 25,000। ओके ओके गाइस, गुड मॉर्निंग, वेरी गुड मॉर्निंग। हो गाइस, मेन কথাটো হৈ গল কি, আজি আপোনালোকে মোৰ ব্লগত মোটো ব্লগিং নেপাব, বিকজ মোৰ গৰপটো বহুত বেছি মানে বেয়া হৈ গৈছে, পুৰা ডেড বুলিয়ে কব লাগিব। জবি হোৱা কিয়া বলো, মানে খতম হৈ গল, মানে পূজা পুৰা সোনা লাগি গল, সেইটোৱে কব লাগিব। 36,000 একো নাই, আপোনালোকে আজি মোটো ব্লগিং নেপাব। সো আপোনালোকক ভিডিঅ'লৈ স্বাগতম কৰো, নমস্কাৰ, মোৰ বিশ্বাস আপোনালোকক মৰমৰ ৰাখিবা, এণ্ড ৱেলকাম বেক টু মাই আনাদাৰ ব্লগ। আৰু আপোনালোকে আজি ভিডিঅ'ৰ থাম্বনেইল আৰু টাইটেল চাই আপোনালোকে গম পাইছে আজি ভিডিঅ'টো কেনেকুৱা হ'ব গৈ আছে। সো মই বৰ্তমান আছো কাকপথাৰ পয় ন কাকপথাৰত আছো। সো আপোনালোকক আজি খুব ধুনীয়াকৈ এটা ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰ দেখাম, য'ত আপোনালোকে খুব কমটি প্ৰাইজত ভাল ভাল বাইক আপোনালোকক দেখাম। আপোনালোকে যদি ছেটিছফাই হয়, আপোনালোকে যদি ল'ব বিচাৰে তেন্তে ল'ব পাৰিব। বাকী ধুনীয়াকৈ আহি পালোঁ সুৰজ মটৰ্ছ, আৰু এইফালে দাদা আছে, দাদা আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম সুৰজ মৰাণ। হয় দাদা, আছোঁ আহিছোঁ, আৰু দুৰ্গা পূজা উপলক্ষে আপোনালোকক ভাল ভাল বাইক দেখাম। একদম দাদা, একদম কমটি প্ৰাইজৰ পৰা দেখাওক, যিখিনি একদম চাই থকাখিনি মানে পুৰা ছেটিছফাই হৈ যায়, মানে ল'ব বিচাৰে, মানে ল'ব পাৰে আৰু, সকলোৱে ছেটিছফাই হ'ব। ভাল ভাল বাইক আছে, যদি ইয়াত যদি নথকা বাইকো যদি কোনোবাই বিচাৰে তেনেহ'লে আমি সেইখন আমি যোগান ধৰিম। আচ্ছা, মানে ক'ব গ'লে মানে দাদা গুদাম আছে মানে বুলি ক'ব লাগিব, গুদাম নহ'লেও আনি দিব পাৰিব আপোনালোকে কণ্টেক্টত গ'লে। গ'ল কি, বহুতে আৰ এছ ল'ব বিচাৰে, বহুতে স্পৰ্ট বাইক বিচাৰে ন, চ' ইয়াত য়ামাহা পাই যাব, বাজাজো পাই যাব। বাকী আপোনালোকে প্ৰথম দেখা আৰ এছ আছে দাদা, এইখন RS 200, এখন আপোনাৰ AS 06 AD চিৰিজৰ হয়, আপোনাৰ 2021 চন একেবাৰে লাষ্টৰ হয়। চ' টায়াৰ দুটা নতুন আছে, একেবাৰে নিউ কণ্ডিশ্যন, একো বনাবলগীয়া নাই। এখন আপোনাৰ আমি দাম ৰাখিছোঁ 1,00,000 টকা, 1,00,000 টকা ৰাখিছে। আৰু আপোনালোকে টায়াৰ কণ্ডিশ্যন ধুনীয়াকৈ চাই ল'ব পাৰে, বাকী যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ। আহি গ'লে আপোনালোকে টেষ্ট ড্ৰাইভ কৰি মেলি যাব পাৰিব ন, টেষ্ট ড্ৰাইভ কৰি চাব, যদি পচন্দ হয় তেতিয়া ল'ব পাৰে। য়েছ, টেষ্ট ড্ৰাইভ কৰি মেলি ফুল ছেটিছফাই যেতিয়া হ'ব তেতিয়া ল'ব পাৰিব। য়েছ, এইফালে আছে তোমাৰ FZ, এখন FZ, এখন ইয়ামাহা হয়, এখন FZ 200 হয়, এখন দাম একেবাৰে কম, আপোনাৰ এখন মাত্ৰ 70,000 টকা, 70,000 টকা ৰাখিছে। কণ্ডিশ্যন আপোনালোকে চাই লওক, ইনচুৰেঞ্চ ট্ৰান্সফাৰ দুটা পাই যাব, ইনচুৰেঞ্চ ট্ৰান্সফাৰ গোটেইখিনি আপোনালোকক কৰি দিব। আৰু এইফালে আছে NS, এখন NS, এখন আপোনাৰ শিৱসাগৰ ষ্টেচন হয়, NS 160 হয়, এখন 2021 চনৰ লাষ্টৰ হয়, এখন দামো আমি ৰাখিছোঁ মাত্ৰ 70,000 টকা, মাত্ৰ 70,000 টকাত আপোনালোকে। দাদা, ইয়াত ফাইনেন্স হয় নেকি? ফাইনেন্স নহয়, আমাৰ তিনিচুকীয়া ডিব্ৰুগড়ত আমি টু হুইলাৰত মানে ফাইনেন্স এতিয়ালৈকে পোৱা নাই। চ' যিমানখিনি পাৰে আপোনালোকে ছেটিছফাই কৰি মেলি কাষ্টমাৰ এজনক ধুনীয়াকৈ আপোনালোকে উলিয়াই দিয়া হ'ব। আৰু এইফালে আছে ডমিনৰ, এখন ডমিনাৰ 400 হয়, এখন 2022 চনৰ লাষ্টৰ হয়, আপোনাৰ এখন দাম আমি প্ৰায় 1,50,000 টকা ৰাখিছোঁ। আমি ইয়াত ব্লগ চাই আহিলে আমি ডিছকাউণ্ট কৰি দিম। য়েছ, আপোনালোকে যদি মোৰ ব্লগ চাই মেলি আহে ন, আপোনালোকক এটা কিবা এটা পাৰ্চেণ্টেজ আপোনালোকক ৰেহাই দিব। চ' এইফালে আছে বাজাজো আছে 220, দাদা ইয়াৰ 220 আমি এখন 50,000 ৰাখিছোঁ, আমি বেছি ৰখা মাত্ৰ 50,000 টকা, 2018 চনৰ হয়, পিছফালে টায়াৰটো আমি নতুন লগাই থৈছোঁ। অ'কে, টায়াৰটো নতুন লগাই থৈছে, আৰু আগফালে আপোনালোকে চাব পাৰে, একদম টিপ টপ কণ্ডিশ্যনত আছে। আৰু এইফালে আছে বাজাজ 150 হয়, এখন দাম মাত্ৰ 25,000 টকা, মাত্ৰ 25,000 টকাত আপোনাৰ ট্ৰান্সফাৰ হৈ যাব, ইঞ্চুৰেঞ্চ হৈ যাব। আপোনালোকে চাওক ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ গোটেইখিনি কাগজপত্ৰ কৰি মেলি 25,000, মানে একদম মজা। আৰু এইফালে আছে বাজাজ, এইখন বাজাজ এভেঞ্জাৰ 150, আৰু এখন এভেঞ্জাৰ 220, এভেঞ্জাৰ 220 আৰু এভেঞ্জাৰ 150 হয়, এইখনৰ দামটো আছে আপোনাৰ 50,000 টকা, আৰু এইখনৰ দাম আছে 60,000 টকা, একদম ধুনীয়া। এখনৰ 60,000 আৰু এখন 50,000, ডিফাৰেঞ্চটো আপোনালোকে গম পালে, 50 আৰু 220। সেইফালে হিৰো এক্সট্ৰিম, এখন এক্সট্ৰিম হয়, এখন এক্সট্ৰিম মাত্ৰ আপোনালোকৰ 38,000 আমি ৰাখিছোঁ, ইঞ্চুৰেঞ্চ ট্ৰান্সফাৰ ক্লিয়াৰ কৰি 38,000 মাত্ৰ, 38,000 গোটেইখিনি কাগজ পত্ৰ কৰি মেলি। আৰু এইফালে আছে বাজাজৰ, এখন বাজাজৰ এখন 150 পালচাৰ হয়, ডুৱেল ডিছ, ডুৱেল ABS, আৰু এখন আপোনাৰ 2023 চনৰ এপ্ৰিল মাহৰ হয়, এখনৰ দাম আমি 80,000, অলৰেডি বুকিং হৈ গৈছে বাৰু, এখন এখন দিব নোৱাৰি, দিব নোৱাৰি, কিন্তু এখন মজা হৈ আছিলে, কণ্ডিশ্যন দেখিছে, লুক চাওক একদম ধুনীয়া হৈছে টায়াৰ, আৰু এপ্ৰিলৰ ফালৰ বুলি কৈছে 2023ৰ, তেতিয়ালৈ ধুনীয়া আছে। বাকী এফালে আপোনালোকে স্কুটি এভেইলেবল পাই যাব, হিৰো আছে, আমাৰ এতিয়া স্কুটি ইয়াত মাত্ৰ দুখনে থৈছে, স্কুটি আমি বেলেগত ৰাখিছোঁ, স্কুটি লাগিলে আমি আনি দিম। এখন হ'ল ডেষ্টিনি আপোনাৰ 2020 চনৰ হয়, এখনৰ দাম আমি মাত্ৰ 38,000, 2020 চনৰ, 2020 চনৰ 38,000। আৰু এফালে হিৰো মেষ্টাৰ, মেষ্টাৰখনো আপোনাৰ সেই একে দাম, 2019 চনৰ হয়, ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ ক্লিয়াৰ কৰি এখনো আপোনাৰ সেই 37,000 পৰিব, 37,000। আৰু এফালে আছে স্প্লেণ্ডাৰ, এখন ছুপাৰ স্প্লেণ্ডাৰ, এখন হ'ল আপোনাৰ শিৱসাগৰ ষ্টেচন হিৰো 4, 2021 চনৰ হয়, শিৱসাগৰ ষ্টেচন 2021 চনৰ হয়, আৰু এইখনৰ দাম পৰিব আপোনালোকৰ মাত্ৰ প্ৰায় 57,000 আহিব, 57,000 আপোনালোকে আহি যাব, মানে ডিছকাউণ্ট হৈ যাব, আপোনালোকে আহিব তেতিয়া আপোনালোক গোটেই কথা পাতি ক্লিয়াৰ হৈ যাব।
सुपार स्प्लेंडर सौक एकदम ओल्ड मडल तो आए यू मडल इतना तो ना एवेलेबल नए कि आपलोल इतना पा जा डिस्कवर माने माइलेज कबाब मात्र 13,000 ओ माय अनबिलीवेबल मात्र 13,000 টাকাত আপোনালোকে মাইলেজ কা বাপ আৰু আজিকালি আপোনালোকে গম পাইছে না তেলৰ কন্ডিশনটো কেনেকুৱা হৈ গৈছে সো 13,000 টকাত পূজাৰ বিগ অফাৰ বুলি কবা লাগিব হয়নে পূজাৰ বিগ অফাৰ আৰু এফালে গ্লেমার আছে গ্লেমার BS6 কালি গাড়ী ওপৰ ভাইজা পাৰ্ট টো ইৰোছ আছে এটো আমি লগাই দিম এখন দামো আমি 52,000 আৰু এফালে আছে ফুল ভাইজাৰ এক্সট্ৰিম मात्र 50,000 टका फुल भाइजार पा जा दादा जी स्टक आसेख देखा कथ जानव लगे ना और जो क्या बैक आस इतना चाय भल नपाले कि पाले कि बैक आस दादा सोन दादा और अपने बैक राखी बैक राखी क्लासिक ना ड्यूक KTM ना स्कूटी मात्र दुखने आए बाकी लगिले अपने जोाजोग कर बुकिंग पे जो ना एफोर्डेबल बैक लो पारिबो गुटे खिनि ভাল এটা ভিডিও আপোনালোকক ধুনিয়াকে আগবহাই দিলো সো আপোনালোকে আহিব পাৰিব সুৰজ মটৰ যাতা এড্ৰেছটো কৈ দিওক এড্ৰেছটো আপোনাৰ তিনচিয়া ডিষ্ট্ৰিক্টৰ কাকোপথাৰ ৰোডত আছে আপোনাৰ এটো ৰঙাজান বাইপাস চিনেলি বুলি কলে হ'ব ইয়েছ আৰু আপোনালোকে ডেসক্রিপচনত গোটে ফোন নাম্বাৰ ডিটেইলছ পাই যাব লগতে মই পিন কৰি দিম যে আপোনালোকক ফুল এড্ৰেছটো সো আপোনালোকে ভিডিও চাই কেনে পালে জনাব যদি ভাল লাগে লাইক কমেন্ট শেয়ার প্লিজ সাবস্ক্রাইব কৰিব সো আজি মটৰ ব্লগিং নেপালে সেইটো আপোনালোকে বেয়া নাপাব বাকি আপোনালোকে ভাল ভাল ৰাইড আহি আছে সো পূজা গণ আপোনালোকে ইয়াত আহক আৰু মোৰ নাম কওক বাইক লৈ যাওক।